মই পৰি অসমীয়া পাকঘৰ আজি মোৰ চেনেলটোত মই নিজে হাতে কৰা ফুল কেইটামান কৰি আছোঁ তাকে দেখাইছোঁ এখন মেখেলা হয় আৰু এইবোৰ গুলি আজি কোনো ধৰণৰ বেলেগ ৰেচিপিৰে মই হাতে কৰি আছোঁ কাৰণে আপোনালোকৰ আগত দেখাইছোঁ ক্ৰছ চিলাই এনেকৈ পুৰণ চিন দি দি কৰে এইটো তেনেকৈ কৰিছোঁ কেনেকুৱা লাগিছে জনাবচোন কমেণ্ট বক্সত আৰু আঁকিবলৈ আছে বগাৰ কাৰণে মই আঁকি থোৱা নাই দাগি লাগি যাব বুলি এইবোৰ গুলি আৰু ইয়াত আছে এইবোৰ গুলি কৰি আছোঁ আৰু কেইদিন লাগে চাওঁ আৰু ইয়াত কেইখনমান কাগজত এইবোৰ কেইবিধ ফুল আঁকি থোৱা আছে ইমানো ভাল নহয় আৰু ফুলকেইটা এপাহ আৰু এনেকৈয়ে মই আঁকিম আৰু কেনেকুৱা লাগিছে জনাব আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে ক'ব আজি ভিডিঅ'টো একদমেই চুটি মই বেছি দীঘলীয়া নকৰোঁ দেখাবলগীয়া একো নাই সেইকাৰণে মই ফুলকেইপাহকে দেখাইছোঁ পিছত কেতিয়াবা আকৌ ভিডিঅ' বনাম দেখাম কিবাকিবি ৰেচিপি বনালে আপোনালোকৰ আগত শ্বেয়াৰ কৰিমেই নিশ্চয় আৰু ফুলকেইপাহ কেনেকুৱা লাগিছে জনাবচোন লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰি দিব নতুনকৈ অহা বন্ধুসকলে তেতিয়াহে মোৰ ভিডিঅ'বোৰ পাই থাকিব আপোনালোকে আজিলৈ আহোঁ বাই বাই ফ্ৰেণ্ডছ।